Suburi number one. Suburi number one. তই দেখোন বৈত্যন কামিলা ছোৱালী বে, এই মাত্ৰ ভিতৰলৈ গৈছিলি হে চাহ বনাই লৈ আনিলি। আবে তোক যোনে বিয়া পাতিব নহয় বৈদ্যন লাভ হব বে। আবে তোক আকৌ বেলেগে কিয় বিয়া পাতিব, ময়ে পাতিম, কি কৰ? গৰম চাহ দেখিছ, মূৰত যেতিয়া ঢালি দিম নহয় তেতিয়া গম পাবি বিয়া কি বস্তু। মোক সি বিয়া পাতাৰ কথা কবলৈ আহে। ঐ ছাগলী ডেৰিয়া, নেক্সট টাইম যদি তই এনেকুৱা কথা কও নহয় চাই থাকিবি তোক মই কি। আবে হুকানে কি কৰিবি? হয় কি কৰিম, চকু দুটা ঘুকুটিয়াই আনিম। ঐ তইনো তাক কিয় তেনেকে কৈছ, সিনো কি বেয়া কথাটো কলে? অ তু বিশ্বকৰ্মাৰ শপত খাই কৈছো বে, তোৰ কাৰণে গোটেইখিনি দাড়ি খুৰাই দিম। দেখিছ সি তোৰ কাৰণে কি কি কৰিব ওলাইছে? তয়ো এতিয়া সিহঁতৰ হৈ মাত মাতিব আহিছ? অ ৰজত দা, তুমি সকলোখিনি কথা জানিও এনেকৈ কৈছা? ঐ মই তোক হাজাৰ বাৰ কৈছো। আবে কি হাজাৰ বাৰ কৈছ? ইঙা ভিতৰি ভিতৰি তগৰ ফুল ফুলাই আছ। হয় তই কি নাজান নেকি কথাবোৰ? কি কথা পিষ্ট? মানে হব এতিয়া, এইবোৰ কথা কৈ সময় নষ্ট কৰি থাকিব নালাগে। এ ৰচোন ৰ, তই যে ৰঙা চাই বনাই আনিলি, ঐ কি হে পাইছিল হা উস্তাদি মাৰি এইবোৰ কৰিবলৈ? তোমালোকৰ ঘৰত গাখীৰ থাকিলেহে। নহলে ৰবা, মই আমাৰ ঘৰৰ পৰা অলপ গাখীৰ লৈ আহোঁ। মোক অকলে এৰি থাকত যাওঁ, চাহ নাখালেও হব। এই ৰজতে গাখীৰ চাহ খাব বিচাৰিছে আকৌ, সেইকাৰণে চাহতে লাগি থাকিবি নে আচল কথালে আহিবি? মানে ৰজতে আমি এটা কথা ভাবিছিলো। কি কথা? আমি ডাঙৰবোৰকো কথাবোৰ খুৰি চাব লাগিব। তেন্তে ডান, আমি কামত লাগি যাম। ইয়াহু, আবে অনামি, আমি তো তাই কাপল ডান্স কৰিম দে। মোৰ মাৰ লগত নাচিবি তই? আটা, আবে মায়েৰক আকৌ মাজত কিয় হুমুৱাইছ? দৰকাৰ পৰিলে তোৰ অধস মামায়েৰকে মাতিবি। আবে গোটেই ৰাতি তোক কামুৰ খাম। তোৰ মায়েৰক না বাবা না। আবে হাঁহিব নালাগে, শুন ঢেকেৰি, তোৰ ঘৰত বহি থাকিলে মোৰ ডাল নিখিজিব, বিংগা লাগিব। আবে গেৰেজৰ কাষ্টমাৰ লাইন লাগি গৈছে চাগে, কাটি খাওঁ দে। যা কাটি খা যা। আবে শুন, তহঁতেও কাটি খা ইয়াৰ পৰা। বাই বাই ৰজতা, আমিও যাওঁ। ৰজতা আহোঁ। কোন তই? মই ফনি, পতংগীয়া কুৰখালী। ফনি হৌ পতংগীয়াৰ কুৰখালী, তোৰ কথা মই শুনি আছো, ইয়াত কি কৰিছ তই? মই খেলি আহিলো মেনেজাৰৰ লগত। খেলি আহিলি? তোকতো দেখাত প্লেয়াৰ যেন নালাগে। মই কিয় প্লেয়াৰ নহয়? আমাৰ গাঁৱতে মই কিমান লুকা চুৰি খেলিছিলো নহয়, আজিলৈকে কোনেও মোক ধৰি উলিয়াবকে নোৱাৰিলে। লুকা চুৰি? ইয়েছ ইয়েছ, গুড গুড। বাট তোক কিয় ধৰিব নোৱাৰে বাৰু? কাৰণ খেলি থকা সময়তে মই লুকাওঁগৈ বুলি কৈ ঘৰত গৈ শুই থাকোগৈ, আৰু সেইকাৰণে আজিলৈকে মোক কোনেও উলিয়াবকে নোৱাৰিলে। তাৰমানে তই তই এদিনে খেলিছিলি চাগে? ই ইয়ালে অহা আগতে মই সদায় খেলিছিলো। এদিন কি হ'ল জান? এদিন ৰৈ থকা তাৰক এখনৰ ওপৰতে মই লুকাইছিলো, তাতে মই টোপনি গ'লো। তাৰকটো গৈ গৈ গৈতো তিনিচুকীয়া পালেগৈ। মই যে কিমান কষ্টকৈ ঘৰ আহি পাইছিলো নহয়। তাৰমানে তই ডেঞ্জাৰাছ প্লেয়াৰ নহয়, এটা কথা নহয় চুলি। আকৌ চুলি? কিমান বাৰ ক'ম, মোৰ নাম চুলি নহয় ফনি বুলি। চৰি চৰি, আই হেভ মানে ফৰগেট দেই। ফৰ মানে হ'ল চাৰি, গেট মানে হ'ল নঙলা মোক। চাৰিখন গেট? ওৱা, তই কি চাৰিখন গেট? গেট নহয়, গেট নহয়, ফৰগেট মানে পাহৰিছিলো। ইংলিছ ইংলিছত কৈ আছো তো। তাৰমানে তই ইংলিছো জান? জানো তো,
বেংগালোর তো ইংলিশতে কথা পাতি তেনে হলে মোক এটা হেল্প করিবি হেল্প কি হেল্প লাগে ক মোর প্রফিট কি হবো প্রফিট লাগিব ঐ তোর কথা মই নাজানো বুলি ভাবিছো তই যে উর্বশী হাতত হাত ধরে ঘুরি ফুর মই নাজানো বুলি ভাবিছো কেনেবা কিছু পেহা কই দিও তো ফুটবলার চুট মারি মারিব আহে কই ব্ল্যাকমেলিং হ্যাঁ ব্ল্যাকমেলিং ঠিক আছে বাৰু কি হেল্প লাগে ক এই ইমান ডাঙর হেল্প না লাগে মাত্র তই মোক সোয়ালীর লগত কথা পাতি বলে দুটামান ইংলিশ শিকাই দিলেই হল ইংলিশ শিকিবি এই সাধারণ কথা দুটা তুই মাথা নষ্ট করছ হ্যাঁ হয়ে যাব হয়ে যাব তো পাক্কা হয়ে যাব আবেলি তো ইংলিশ শিকিব আহি যাবি ঠিক আছে মই আবেলি আহি যাম ঠিক আছে আহিবি যা র এটা মই পেহাক মাথা লগা হয় তই মাত নিদিলে হব যা তারপরে তো ভয় খালি এই দেহে কৈছিল তই মুখ চুকাই লৈছ হ্যাঁ তো কেইবার মই এনেকুৱা ইংলিশ শিকাম তই হাতটা জনম ললেও নাপাহৰিবি ইয়াৰ পৰা পলোৱে ভাল হ'ব নহ'লে উৰহিত খংস ফোকাচ পৰিবচ বৰ ধুনীয়া লাগিছে দেই ফ্ৰেণ্ড ৰিকুৱেষ্ট এটা পঠিয়াই দিওঁ নেকি মই কিয় দিম সিহঁতো দিব পাৰে মোক সি চাগে ভবাই নাই আজিকালি কামবোৰত ফাকি মৰা হৈছে মই দেখিছো নহয় ৰাতিপুৱা দেউতাক জিকাপ চাহ দিয়ে দেউতাই আধাহে খায় তাতে কি হল বাকীখিনি সি ৰাখি থৈ দিয়ে সন্ধিয়া সেইখিনিকে গৰম কৰি দিয়ে ও হয় নেকি তেনেহলে তাক আজিয়ে গাঁৱলৈ পঠিয়াই দিব লাগিব কি মানুহে তোমালোক অলপো কান্দুক জ্ঞান বলা বস্তু নাই কেৱল টিভিৰ সন্মুখত বহি সেই পেন পেনীয়া চিৰিয়েল কেইখন চাই থাকিলে নহয় নহয় কি নহৈছে আপোনাৰ আপুনি যে তেনেকৈ গালি পাৰি আছে আমিনো কিখন কৰিলো কি কৰিলো কি কৰা নাই দুইজনীয়ে এতিয়া ইজনীয়ে সিজনীক চাই থাকিলে নহয় নহয় না চাইনো কি কৰিম মেইন গেটখন খুলি কিয় আহিছা সেই গৰু আহে হাকুনি বাহিৰখন তহিলং নকৰিলে বুলিহে ৰক্ষা টাউনতো গৰু থাকে অঁ থাকে আমাৰ ঘৰতেই দেখোন তিনিটাকৈ গৰু থাকে ক'ত মইচোন দেখাই নাই যা আইনাক মুখখন চাই আগৈ হ'ব হ'ব সেইবোৰ ক'ব নালাগে শুনকচোন আজি যে মই ইমান ডাঙৰ কাম এটা কৰিলো নহয় আপোনাৰ যে শুনিলেই মনটো ভাল লাগি যাব ডাঙৰ কাম তুমি কৰি আহিছা বিশ্বাসে নহয় মই জানো আপুনি বিশ্বাস নকৰে বুলি উমা কোৱা না কি কৰিলা মোৰো শুনিবলৈ মন গৈছে জানে আজি চুবুৰীত নিউ ইয়াৰৰ প্ৰগ্ৰেমৰ মিটিং হৈছিলে ময়ো তাত গৈছিলো নহয় সেইটোনো কি ডাঙৰ কথা হ'ল তাত যে মই আপোনাৰ কথা কি কি ক'লো নহয় মোৰ কি ক'লা হেৰা মোৰ শুনিবলৈ ভয় লাগিছে শুনক আপোনাৰ যে আগতে ফাংচন পতাৰ বেছ অভিজ্ঞতা আছে সেই কথাটো কৈ দিছো আৰু যে হিন্দী গায়কক মাতি গান গাইছিলে সেই কথাও কৈছো নাই ভাবুন ৱাইট বল কিয় দিছা মইনো কত ফাংচন পাতিলো পাতিছে আৰু যে আপোনাৰ দহটাক বেণ্ড পাৰ্টিও আছে সেই কথা কিন্তু মই কৈ দিছো হে ভগৱান মোৰ কত বেণ্ড পাৰ্টি আছিলে আছিলে আৰু শুনক আপোনাক যদি এই ফাংচনৰ সভাপতি পাতে তেনেহলে মই নগৰ 5,000 টকা দিম বুলি কৈ দিছো কি কলা যি দেখিছো তুমি মোক ষ্টাম্পিং কৰাই হে এৰিবা 5,000 টকা দিবলৈ মোৰ সামৰ্থ্য কল তুমি জনা উচিত যে মই সাধাৰণ এজন কেৰাণী 5,000 টকা দিলে খাবা কি নহওঁ নহওঁ মই এম্পায়াৰ মানে সভাপতি কৈ দিবা সিহঁতক নকওঁ সংসাৰ কেনেকৈ চলিছে সেয়াতো তুমি নাজানা ঘৰ
সৌখিন হবলে গই আমি যে তোর বল টেম্পারিং করিলে এদিন যে দুখত পড়িবা এইখার কথা জানি তো মই হেব না জানো মুখ মুঠতে 5000 টাকা আগিবই মই কই ফলো মই এটা কোন ফালে যাও এইফালে মা এফালে দেউতা এ বাদ দিয়া মই ইয়াতে বহি ফেসবুকত তার ফটো খনকে চাই থাকো এই তো আইছো ভালে হল দে ইয়া নহয় মানে এইবার আমি সুবুরিত নিউ ইয়ার টলাপ বেলেগ ধরনের পার্টি বলি ভাবি তাতে তো বাইরে থাকা লড়া স্টাইল বুঝ জানো তো ও ইয়েস কোনো চিন্তা নাই এইবার সুবুরি সবকে জেঙ্গো বানাই দিম ইয়ো ইয়ো সুবুরি বানাই দিম এ ভালে হবে রে ভালে হবে মানে শাল হবে শাল পুরো পুরি বেঙ্গালুরে বানাই দিম র শুন র বেঙ্গালুর বানাই দিলে অলপমান দিগদার হবে জানো কিয় নহয় মানে আমার সুবুরি তামিল জনা মানুহ কোনো নাই তো বেঙ্গালুর বানালে তামিল কব না লাগিব জানো আরে দোস্ত অলপ মডার্ন হবলে হিক না up to that moi bengaluru style se bonam ahomet kole hobo tu ho hei tu kotha oi tu keta kotha khujune bondhu liye hudim indu de hud mane toiletat bahut dangor sakori koro koru tu he bor bhal kotha are moi bengaluru hero hoy hero moi ta ji kon tak namona manu nai tene hole tar paribi oh toy paribi oi muketa help koi de na are fikar na ebar koisa na moi ki koribo paru tar bisot chai thak are kona bhai মানে মানে মুক আরে লাশ করিব না লাগে ভাই আমি বাচ্চার পড়া লগল লরা কোন না ভাই সাকরি হ্যাঁ ও তুই পারবি মই জানো আর তুই জানো মই বেকার লরা তাতে রূপিনু বেঙ্গালোর থাকে ওই তো কি কথা কর না প্লিজ খা বাপকে মই জি দেখিছিল ইয়ালে নহায় ভাল আছে এই আমি সাকরি ফিক্স না মানে তুই ইংলিশ জানো না ডু ইউ নো টক ইংলিশ এই না জানো নহয় কত জানো দেন হলো ল কষ্ট হবো আই মিন সে প্রবলেম হবো ঐ তো কিবাটা কর না ভাই মোক অলপ হেল্প কর না হব হব মই কিবাটা ভাবিম বাৰু এটা কাম কৰিবি সন্ধিয়াটা লৈ আহিবি ভালকে বহি আলোচনা কৰিম এটা লৈ আহিম ও মত পৰিছে তো আচিয়া কল খাই ভাল পাইছিলে নহয় ঠিক আছে লৈ আহিম আৰু এটা কিয় একাখি লৈ আহিম আরে ভাই অলপ আপ টু ডেট হবলে হিক না মই কলৰ কথা কোৱা নাই নহয় নো বানানা এটা বটলৰ কথা কৈছো বটল ও বটল ঠিক আছে দে লৈ আহিম মুঠতে তই মোৰ কাম টু না পাহৰিবি ঠিক আছে যে মই জিলেলে হও মানে আরে কাটি খাও ঠিক আছে তুই যা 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 বাই বাই হে সন্ধিয়া লগ পাম বহিম কথা পাতিম চাকরি কথা না পাহৰবি ইয়ো ইয়ে ইয়ো ইয়ো চাকরি ইয়ে কি হল ক তোমালোকৰ ঘৰত গৈছিলো জানা হেদিবা নতুন কথা নেকি হটাই যা আজি কিবাটা বেলেগ কাৰণত গৈছিলো কিবাটা বেলেগ কাৰণত গৈছিলো তোৰ কাণ হদাহে একেটাই তোৰ হল মুখ তোমাক নিজৰ কৰি লোৱাৰ আকো এবৰ কথা বাদে আৰু এবৰ কথা ভাবিও লাভ নাই এ হ'ব দিয়া বেছি বেছি কৰা তুমি বাৰু এবৰ বাদ দিয়া এতিয়া কোৱা যে ডান্স সুৰি ডান্সত তুমি পাৰ্টিচিপেট কৰিবা নে নাই মই ভবা নাই না নহ'ব দে তুমি নাচিবই লাগিব সা মই নাচু না নাচু মোৰ কথা তা তোৰনো কি হ'ব হ'ব তু কাৰণ মই তোমাৰ লগত নাচিম ৰোমান্টিক গানত তুইও সকুট সকুট হই আমি সন্দৰ বকুলৈ যাম এই মুকিটা নীলাম সং পাইছ এ নহয় সিনেমা দেখুৱাই দেখোন সকুট সকুট হই আকাশত উৰি ফুৰা কিয় তেনেকুৱা নহব নেকি এই বুৰবক সব তেনেকুৱা হোৱা হেতেন মানুহে ইমান টকাৰ টিকট কাটি ফ্লাইটত বহুত ৰলে নগলেতেন ও হেতু কথা হে অ হেতু কথা মাফ কৰ মোৰ বহুত কাম আছে মই ঘৰ যাওঁ বাহ আজি কালি তুমি মানে কামু কৰা ইমান ভাল মই কি আগতে ইমান বেয়া আছিল এ মই তেনেকে কোৱা নাই নহয় জি নক কেদিমান পিছত মই বেংগালুৰু যাম আপে মোক চাকৰি দিব ইয়ে কেৱল তুমি অকলে যাবা নেকি ময়ো যাম মই চুক হয় তোমাক ইমান সহজে এৰা নিদো ডান্স কম্পিটিশন তো জাস্ট কিন্তু ভাল আনিব লাগিব যাবারও নিচিনা ঘুষ খোৱা যা জানিলে কিন্তু নহব হব হব হেৰি
এইবাৰ কিন্তু সিনাকি বিচাৰক এজনক মাতিব লাগিব। আমাৰ মাজনীও নাচিব নহয় আকো। আমাৰ মাজনীও নাচিব নহয় আকো। হেৰা, মই কিন্তু মেচ ফিক্সিংৰ নাই দেই। আমাৰ কিন্তু জৰহাটত ইয়াতকৈও 31 ধুনিয়া হয় দেই। আমি বমসম পুৰাম দেই। আবে, বমাকো কিয় লাগে বে? তই দেখোন মাজে সময় থুচুক টাচাক কৈ এৰিয়ে থাকিবি। কোন ডেকেৰি পাব্লিকে ভাবিব বম। মহে দিওঁ যে সি যে নিদিয়ে থুচুক টাচাককে, তাৰ নিচিনা পাছে গুলিয়ে গুলিয়ে বমি কৰি ফুৰা। লাগে কিছুমান শুভ কামত লাগে। লাই খুঁটাটো স্থাপন নহলেই আমি পতাকাকে উত্তোলন কৰিম। লাই শাকৰো খুঁটা থাকে। তাৰমানে তই নাজান, তই ভিনিয়ে খুঁটকে যা। তাৰকো বায়ক থাকিলে ৰব ৰব ৰব, তেনেহলে সৰ্বসন্মতিক্ৰমে সিদ্ধান্তটো লোৱা যাওক নেকি? সিদ্ধান্ত ল'লে নেকি? মানুহ হয় নাই দেখোন। হয়তো ইহঁতবোৰে বা মানুহবোৰক ঠিক মতে মাতিছিলে নে নাই? ঘৰে ঘৰে গৈ বৈতন চিল্লাই চিল্লাই মাতিছো, নাহিলে মই কি কৰিম? আমাৰ যোৰহাটৰ মানুহবোৰ কিন্তু পাংচুৱেল দেই, ইয়াতহে লেজি। বৰ বেছি কথা কয় আপুনি। হয় ঠিকেই কৈছা, চাহ তাহ নোহোৱা মিটিঙত কোন আহিব? চাহ আছে আছে ক'ত? সকলোৰে ঘৰে ঘৰে। ঐ হ'লনে কি তোৰ চোৱা? ইয়েছ, তোৰ কি সুধিব লগা আছিল? ইয়ে তই মই ইংলিছ শিকাম বুলি কোৱা নাছিলি? ইয়েছ ইয়েছ ইয়েছ। শিকা না আকৌ। ওকে ওকে কুল কুল, ওকে ওকে কুল কুল। তোক মই সেইটো শিকোৱা নাই নহয়। তেনেহ'লে কি শিকাও? শিকা না আকৌ। ঠিক আছে, তই যেতিয়া এজনী ছোৱালীক ইংলিছত সুধিবি কি কৰিবা, ইংলিছত কি কৰিবা, সেইটো সুধিবি কিছ কৰিবাছ, কিছ কৰিবাছ। এইবাৰ সহজ, প্ৰত্যেকটো অসমীয়া শব্দৰ পিছফালে চ' লগাই যাবি, বাস ইংলিছ হৈ গ'ল। হৈ যাব, ঠিক আছে মই যাওঁ। ক'ত যাওঁ? সুধোগৈ কিছ কৰিবাছ, মই আহোঁতে। এইবাৰহে মজা লাগিব। তোমাৰ কাপোৰখিনি বৰ ধুনীয়া, কালেকশ্যন কিন্তু কিছু কৰিছা নহয়নে অনামী? ঠিকেই ঠিকেই। পিছে এতিয়া কোনটো গানত নাচিম বুলি ভাবিছা? মই কিন্তু ৰণবীৰ কাপোৰ থকা গানতহে নাচিম। মই চলমানৰ গানত নাচিম। চলমানে গান গায় নেকি? আৰে বাবা নাগায়, সি থকা ফ্লিবৰ গানত নাচিম, দবং দবং। সেইটো পিছে তুমি অনামী? মই কিন্তু শ্বাহৰুখ খান থকাৰ ওম শান্তি ওমৰ গানতহে নাচিম। ভাল কৈছা, আমি নাচিম গ্ৰুপ ডান্স, আৰু তিনিওজনীৰ পচন্দও বেলেগ বেলেগ। মই কিন্তু কোনো পধ্যেই কম্প্ৰমাইজ নকৰোঁ। ময়ো নকৰোঁ, আৰু ময়ো শ্বাহৰুখ খান নথকা গানত ঠেই নানাচোঁ। তেনেহ'লে এতিয়া কি হ'ব কোৱা? প্লিজ তোমালোকে তেনেকুৱা নকৰিবা, মই এই চুবুৰীত নতুন। প্লিজ তোমালোকে এবাৰ মোৰ ৰিকুৱেষ্টটো ৰাখা, আমি ৰণবীৰৰ গানত নাচিম। কি হ'ল, তোমালোকেচোন প্ৰেক্টিছ কৰাই নাই? মা, ইহঁতে ৰণবীৰৰ গানত নানাচে। আগতে ডেনিঙত আহাচোন, তাৰপিছত মই চব ঠিক কৰি দি আছো। উৰ্বশী অনামী, আহা ডেনিঙলৈ আহা। বোলা বাৰু উৰ্বশী, তুমি কোনটো গানত নাচিম বুলি ভাবিছা? মই কিন্তু চলমানৰ যিকোনো গানত নাচিম। আৰু অনামী তুমি? মই কিন্তু শ্বাহৰুখ খানৰ ওম শান্তি ওমৰ গানতহে নাচিম। তোমালোকেচোন এটা কাম কৰিব পাৰা। কি? তোমালোকৰ নিজৰ পচন্দৰ গান অলপ অলপ জইন কৰি একেলগে নাচা, তেতিয়া ৰাইজেও ভাল পাব আৰু তোমালোকেও নিজৰ নিজৰ গানত নাচিব পাৰিবা। মা, তুমি কিন্তু সুপার আইডিয়া দিছা দেই। চাওঁ এজনী, দুখ পাইছো।